গ্ৰুপৰ সন্মানীয় সদস্যসকললৈ নমস্কাৰ জনাইছোঁ। এতিয়া লগুণ বন্ধাৰ কৌশল ইয়াত দেখুৱাব খুজিছোঁ। আশা ৰাখিছোঁ সদস্যসকলে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। আপোনালোকে প্ৰথমতে বেছি পাপ নথকা লগুণ এটা বাছনি কৰি ল'ব। ইয়াৰ পিছত লগুণটো নিজৰ সুবিধামতে খুলি ল'ব। মই ভিডিঅ'টোৰ স্বাৰ্থত অলপ খৰতকীয়াকৈ দেখুৱাইছোঁ, কিন্তু আচলতে যিমান পাৰে কম সময়লৈ এই কামটো কৰিবলৈ চেষ্টা কৰিব। ইয়াত লগুণটো এনেকৈ খুলি লোৱা হৈছে। লগুণবিলাকত সচৰাচৰ দুয়োটা মূৰ স্পষ্ট হৈ থাকে, এটা মূৰে দুটা গাঁঠি থাকে, দুদলীয়া হৈ থাকে লগুণটো বান্ধি থোৱা অৱস্থাত এই গাঁঠিটো থাকে। এতিয়া মই দুটা মূৰ ইয়াত লগ কৰি ল'লোঁ। গোটেই লগুণটো মোৰ বাওঁহাতত আছে। দুটা মূৰ প্ৰথমতে লগ কৰি ল'লোঁ। লৈ দুটা মূৰৰ যিটো সংযোগস্থল এইটো প্ৰথম অৱস্থাত কটাৰীৰে কাটি ল'লোঁ। এতিয়া সম্পূৰ্ণ দুডাল সূতা হ'ল। ইয়াতে দুডাল সূতা ক্ৰমান্বয়ে মই ইয়াত পৃথক কৰি ল'ম। এতিয়া এতিয়া লগুণৰ যি দুডাল সূতা আছিল পাক নলগাকৈ যেনেকৈ নিজৰ সুবিধা তেনেকৈ সম্পূৰ্ণ দুডাল কৰি লোৱা হ'ল। চাব যাতে দুডাল সূতা লগ নহয়, লগ হ'লে পাক লগাৰ সমস্যা এটা আহিব। এতিয়া মই সম্পূৰ্ণ দুডাল সূতা পৃথক কৰি ল'লোঁ আৰু যিকোনো এডাল সূতা তাৰ যিটো গুণ থাকে এই গুণটো কিছুমান ভাঙি ল'লোঁ। অৰ্থাৎ অতিৰিক্ত যিটো পাক দিয়া থাকে এই পাকটো ভাঙি ল'লোঁ। এনে নকৰিলে লগুণটো পিন্ধাৰ পিছত পাক খাই খাই গাঁঠি লাগি যায় তাতে। এডাল সূতা ইয়াত থৈ দিয়া হ'ল। ঠিক সেইদৰে দ্বিতীয় সূতাডালৰো একে নিয়মতে পাকবোৰ ভাঙি লোৱা হ'ল। যথেষ্ট সাৱধানতা অৱলম্বন কৰিব লাগে যাতে গাঁঠি লাগি নাযায়। এতিয়া যিকোনো সূতা এডাল প্ৰথমতে এনেকৈ ল'লোঁ, ইমানমান দীঘল বাওঁহাতেৰে এই পাকটো ধৰি ল'লোঁ। এতিয়া নিজৰ আঁঠুত ক্ৰমান্বয় নিজৰ সুপাকেদি আনি নিজৰ সুহাতখন আকৌ কৈছোঁ, আমাৰ ক্ষেত্ৰত এতিয়া মোৰ বংশটোৰ ক্ষেত্ৰত ওম ভৰদ্বাজ ওম বাঢ়স্পত্য মানে ভৰদ্বাজ আংগিৰস বাঢ়স্পত্য এই তিনিটা প্ৰবৰৰ নামত তিনিটা গাঁঠি দিলোঁ। সকলোৰে গোত্ৰৰ ক্ষেত্ৰত বেলেগ বেলেগ গোত্ৰ প্ৰবৰ হ'ব। যিসকলে গোত্ৰ প্ৰবৰ নাজানে বা যিসকলৰ মনত নাই তেনেকুৱা হয় কেতিয়াবা, তেতিয়া ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ নামেৰে তিনিটা গাঁঠি দিব। তিনিটা গাঁঠি দিয়াৰ পিছত এই দুডাল সূতা একলগ কৰিব। একলগ কৰি তাক আঙুলিৰে পাক খুৱাই দিব। যিটো পাকত সূতাডাল আছিল সেই পাকটোতে পাক খুৱাই দিব। সোঁ চাইড বাওঁ চাইড বুলি কথা নাই, যিমান পাৰে টানকৈ পাক খুৱাই দি দুডাল একলগ কৰি গুণ খুৱাই দিব। এইদৰে একঠাই গৈ দিব। মূৰৰ ফালে যিমান দীঘল হয় হৈ থাকক সেইখিনি কাটি পেলাব লাগিব। ইয়াৰ পিছত আপোনালোকে ইয়াত এটি গাঁঠিৰ সৃষ্টি কৰিব খুব সযতনে। আমি সাধাৰণতে দিয়া গাঁঠিটো ইয়াত সৃষ্টি কৰিব, গাঁঠিটো টানি নিদিব। এতিয়া সুহাতৰ অনামিকা আঙুলিৰ পাপটোৰ সমান, সুহাতৰ অনামিকা আঙুলিৰ এই পাপটোৰ সমান দীঘল কৰি এই গাঁঠিটো আপোনালোকে টাইট কৰি দিব। এনেকুৱা জোখত গাঁঠিটো টান কৰি দিব, যিমান পাৰে টান কৰি দিব। টান কৰি দিয়াৰ পিছত নিজৰ লগত থকা কটাৰীখনেৰে গাঁঠিটোৰ পৰা অকণমান দূৰত্ব এটা ৰাখি পেলাই গাঁঠিৰ গুৰত কাটি দিলে গাঁঠিটো খুলি যাব পাৰে। এতিয়া ভিডিঅ'টোত স্পষ্ট হৈছে নে মই গম পোৱা নাই, কিন্তু অলপ দূৰত্ব ৰাখি অৰ্থাৎ 5 মিলিমিটাৰমান দূৰত্ব ৰাখি কাটি দিব। আৰু কটাৰ পিছত কটাৰীখনৰে আচলতে মূৰটো অকণমান অকণমান এনেকৈ এনেকৈ ফালি দিয়া নিয়ম এটা আছে। এতিয়াও আমাৰ লগুণৰ এটা দণ্ডি প্ৰস্তুত হৈ গ'ল। ইয়াত এটা দণ্ডি প্ৰস্তুত হৈ গ'ল। ইয়াৰ পিছত আমি
দ্বিতীয়ডাল সূতা আমি আনি ল'লোঁ। একে নিয়মতে প্ৰথমটো দণ্ডি যিদৰে সৃষ্টি কৰিছিলোঁ দ্বিতীয়টো দণ্ডি একে নিয়মতে আমি সৃষ্টি কৰিম। এতিয়া আগৰডালৰ ওপৰে ওপৰে কিন্তু দুটা দণ্ডি লগ হ'ব নোৱাৰে, দুটা সূতা লগ হ'ব নোৱাৰে, এইটো সম্পূৰ্ণ পৃথক হ'ব লাগিব। এতিয়া এক পাক দিলোঁ, একে নিয়মতে দুই পাক দিলোঁ, এই দুটা আঙুলিৰে থৈ থাকিলোঁ, একে নিয়মতে তিনি পাক দিলোঁ। এতিয়া দুটা মোৰ হাততে আছে, পাওঁ হাতত আছে। এতিয়া পৃথক পৃথক দুয়োটা পাকত দণ্ডি বুলি কয়, দুয়োটা দণ্ডি সমান হ'লনে নাই পুনৰ একেলগে, ইয়াত কিন্তু আমাৰ পৃথক হৈয়ে আছে, আমি এনেকৈ থৈ ল'লোঁ নিজৰ সুবিধামতে, লৰচৰ হ'ব নোৱাৰাকৈ। দুয়োটা দণ্ডি সমান হৈছেনে নাই এবাৰ প্ৰমাণ কৰি চালোঁ, এনেকুৱাকৈ ঘূৰাই আনি প্ৰমাণ কৰি চালোঁ। ইয়াত দেখা গৈছে দুটা বাহী অলপ দীঘল হৈছে, অৰ্থাৎ লগুণটো পিন্ধোতে দুটা বাহী দীঘল হ'ব, এইখিনি বস্তু আমি মিলাব লাগিব। ইয়াত দ্বিতীয়টো প্ৰথম বাহীত দীঘল নহয়েই, দ্বিতীয়টো পাকত যিখিনি দীঘল হ'ল আমাৰ সুবিধা অনুযায়ী আমি আঁঠুকেইটা অলপ বেছিকৈ মেলি ধৰি মিলাব লাগিব। আৰু এটা কথা ক'ব পাহৰি গৈছোঁ, লগুণটো বান্ধাৰ ক্ষেত্ৰত প্ৰথম পাকটো দি উঠি প্ৰথম দণ্ডিটো বান্ধাৰ পিছত আমাৰ সোঁহাতৰ মধ্যমা আঙুলিৰ মূৰত এইটো আমি এনেকৈ লগাই ল'ব লাগিব। এনেকুৱা এটা কাইদাত লগুণটো সোঁহাতৰ মধ্যমা আঙুলিৰ মূৰত ৰাখি দিব লাগিব, ৰাখি আঙুলিৰে চেপামাৰি ধৰি পিছলৈ নোহোৱাকৈ ৰাখি নিজৰ হাতৰ সমান দীঘল কৰিব লাগিব। অৰ্থাৎ মোৰ লগুণটো মোৰ এইখিনিলৈ হ'লে মোৰ লগুণটো সম্পূৰ্ণ মোৰ জোখৰ হ'ব, সকলোৰে নিজৰ নিজৰ সোঁহাতৰ এইখিনি দূৰত্ব হ'লে নিজৰ ক্ষেত্ৰত লগুণটো সম্পূৰ্ণ হ'ব, বেছি দীঘলো নহয় বেছি চুটিও নহয় সম্পূৰ্ণ জোখৰ হ'ব। এতিয়া প্ৰথম দণ্ডিটোতে জুখি ল'লে হ'ল, মোৰ কথাটো ক'ব ৰৈ গৈছিল। এতিয়া দ্বিতীয় দণ্ডিটো মই একেলগে কৰিলোঁ, চাব যাতে দুয়োটা দণ্ডিত গাঁঠি নালাগে, প্ৰথমটো সম্পূৰ্ণ পৃথক দ্বিতীয়টো সম্পূৰ্ণ পৃথক। একে নিয়মতে তৃতীয় পাকটোৰ পৰা যিডাল সূতা আহিছিল সেইডাল সূতা বুঢ়াঙুলিৰ ওপৰৰে নি মই আঁঠুত আকৌ পুনৰ পাক খুৱাই বান্ধি ল'লোঁ কম সময়ৰ কাৰণে। তাৰপিছত তলফালে ওলাই থকা সূতাডাল আকৌ বাহিৰৰ পৰা গাৰফালে আনি মই তিনি পাক আধা দি দিলোঁ। এই সূতাডাল এক পাক বৰ টাইট নকৰিব, বৰ ঢিলাও নকৰিব, আগৰ দৰেই এই সূতাডালৰ এনেকুৱাকৈ পাক লগাই দিয়া হ'ল। এই পাকটো যিমানে টাইট কৰি দিয়া হ'ব সিমানে লগুণটো পিন্ধি আৰাম পোৱা যাব বা দেখাৰ সৌজন্যতাটো বাঢ়িব, সুন্দৰতাটো বাঢ়িব। ইয়াত একে নিয়ম, সাধাৰণ গাঁঠি এটা লগাই ল'লোঁ, গাঁঠিটো আমি টানি লোৱা নাই, সোঁহাতৰ অনামিকা আঙুলিৰ পাকটোৰ সমানকৈ দীঘল কৰি ল'লোঁ আৰু নিজৰ যেনেকৈ সুবিধা হয় সেইমতে এক পাবৰ সমান দীঘল কৰি লৈ তাক টান কৰি দিলোঁ। ইয়াত গাঁঠি এটি লাগি গ'ল, যিখিনি অতিৰিক্ত হৈছিল লগত থকা কটাৰীখনেৰে গাঁঠিটোৰ পৰা অলপ দূৰত্বত কাটি দিলোঁ আৰু মূৰটো অকণমান ফালি দিয়া নিয়ম এটা আছে। এতিয়া এই দুয়োটা লগ লাগি এটা সম্পূৰ্ণ লগুণৰ সৃষ্টি হৈ গ'ল, এটা সম্পূৰ্ণ লগুণৰ সৃষ্টি হ'ল। আপোনালোকে যদি চাই এই দুটা আমি দণ্ডি বুলি কয়, এইটো শাস্ত্ৰীয় ভাষাত দণ্ডি বুলি কয়, দুটা দণ্ডি কিন্তু সম্পূৰ্ণ পৃথক, এই দুটা দণ্ডি কেতিয়াও লগ হৈ নাথাকে। এয়া মই দেখুৱাইছোঁ দুটা দণ্ডি সম্পূৰ্ণ পৃথক হয়, দুটা দণ্ডি সম্পূৰ্ণ পৃথক হৈ থাকে আৰু এটা দণ্ডি দিলোঁ তাৰ ওপৰত দুটা দিলোঁ। এতিয়া দুটা দণ্ডি একে সমানে হৈছে, কিন্তু এটা সমানে, অৰ্থাৎ এনেকৈ টানি দিলে কোনো ধৰণৰ সূতা ইয়াত অতিৰিক্তভাৱে ওলমি থাকিব নোৱাৰিব, কিন্তু তেতিয়াহ'লে লগুণটো ভুল হয়, এইটো লগুণৰ সৃষ্টি হ'ল। আমি যেতিয়া লগুণটো পিন্ধিম তেতিয়া এই দুয়োটা ব্ৰহ্মগ্ৰন্থি বুলি ক'ব, এই যি যে গুপ্তপ্ৰৱৰ নতুবা ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ নামেৰে যি গ্ৰন্থি বান্ধিছিলোঁ, এই দুয়োটা আমি ক্ৰমান বহল কৰি দিব লাগিব পিন্ধাৰ সময়ত। ইয়াৰ জোখটো হ'ল ইটোৰ পৰা সিটোৰ দূৰত্ব হ'ল এক বেকেটতকৈ বেছি একমুঠনৰ ভিতৰত, এই গ্ৰন্থিটোৰ পৰা এই গ্ৰন্থিটো নিজৰ একজোল এক বেকেটতকৈ বেছি, কিন্তু এনেকৈ দিলে একমুঠন একমুঠনৰ ভিতৰত থাকিব লাগিব, তাতকৈ বহল হ'ব নোৱাৰে।
আৰু পিন্ধোতে এই দুটা গ্ৰন্থি কান্ধৰ এটা সন্মুখত এটা পিছফালে থাকিব লাগিব। বন্ধুসকল নিশ্চয় এই ভিডিওটোৰ পৰা আপোনালোকে কিছু পৰিমাণে উপকৃত হ'ব।